Hello. Look. Sleep my useless. I'm going. Come, run. Hey everyone, good evening. আজি ভিডিওটো স্টাৰ্ট কৰিব নোৱাৰিলো ৰাতিপুৱা কাৰণ ৰাতিপুৱা হৈ উঠি মানে দৌৰিব লগিয়া হ'ল অফিচলৈ আৰু ৰাস্তাত ইমান ট্ৰাফিক অফিচত ইমান বিজি মই ভিডিও একদম স্টাৰ্ট কৰিব নোৱাৰিলো তো আজি মুনে ভিডিওটো স্টাৰ্ট কৰিলে দিনত ঘৰতে মই জাস্ট ঘৰত সোমাই মই এতিয়া ফ্ৰেছ হোৱাই নাই অকল জাস্ট কাপোৰ চেঞ্জ কৰিলো কাপোৰ চেঞ্জ কৰি বাহিৰলৈ যাওঁ এতিয়া বাহিৰলৈ মানে হেৰি হ'ল কালি মই কৈছিলোঁ নেন্সিৰ কাৰণে চিকেন আনিব নোৱাৰিলোঁ কাৰণ দোকান বন্ধ হৈ গ'ল আজি এতিয়া ওলাই যাওঁ তোক আজি অলপ সোনকালে আহিলোঁ অফিচৰ পৰা তো এতিয়া বৰ্তমান 8:30 বাজিছে শ্ব' কি দোকান খোলা থাকিব তো গৈ অলপ চিকেন লৈ আহোঁ নেন্সিৰ কাৰণে তাৰপাছত ভিডিঅ'টো আগলৈ কণ্টিনিউ কৰক তো ৰাজ অফিচলৈ গুচি গ'ল আৰু এতিয়া ঘৰত নেন্সি মই আছোঁ আৰু মই কাম কৰি আছিলোঁ ইটো সিটোকৈ তাৰপিছত যেনিবা হেৰি হৈ গ'ল তো ৰাতিপুৱা ডাষ্টবিন লৈ গ'ল ওলাই তাৰপিছত যেনিবা এতিয়া বাহিৰত কোনোবাই বম ফটকা ফুটাই আছে নেকি নেন্সিয়ে ভয় খাইছে তো ইয়াত চফাৰ ওপৰতে বহি আছে ভৰি এখন দাঙি থৈছে তাইক মই ল'ব লাগে কিন্তু মই এতিয়া কাম কৰি আছোঁ কাৰণে মই তাইক ল'ব পৰা নাই কোচত তুলি ল'ব লাগিব তাৰপিছতে সেই আৰু ৰাজ ৰাতিপুৱা গ'ল সি 8:30 বজাতে মই আজি কামত যোৱা নাই ঘৰতে আছোঁ আৰু মই এই ফুলৰ টাবকেইটা চেঞ্জ কৰি পেলালোঁ এই ফুলটো আছিলে সি চুকত আছিলেগৈ তো মই ইয়ালৈ আনি দিলোঁ এয়া মোৰ ভোট জলকীয়াবিলাক পকি গৈছে চাওকচোন একদম কলিতে পকিছে কেলৈ নাজানো এইবোৰ চাওক আপুনি ইমান সৰু আপোনালোকে যদি জানে কিয় ইমান সৰুতে পকি গৈছে ডাঙৰ হোৱা নাই কমেণ্ট কৰি জনাবচোন কি কৰিলে ভাল হ'ব তাৰপিছতে যে আপোনালোকক কৈছিলোঁ মই এমেজনত কাপোৰ অৰ্ডাৰ কৰিছিলোঁ শ্বাৰ্ট দুটা অলপ টান হৈছিলে বুলি ঘূৰাই দিম বুলি সেইটো আচলতে ঘূৰাই দিম বুলি কৈছিলোঁ বাট সেইটো ঘূৰোৱা নহ'লে মই থৈয়ে দিলোঁ আৰু এটাটো মানে অলপমান টান হৈছে সেইটো মই এডজাষ্ট কৰি কিনে পিন্ধিব পাৰিম যেনিবা আৰু এটা মই কাৰোবাক দি দিম আৰু গিফ্টত আৰু আমাৰ নেন্সিয়ে ভয়তে বহি আছে কি হ'লে হা কি ভয় নকৰে নহয় একো নহয় সেইটো মই আছোঁ ন ভয় নকৰে একো নহয় এইটো খেলিছেহে ভাল হৈ যাব বেচেৰীজনী তাই শুই আছিলে উঠিলে চক খাই উঠিলে বম মাত শুনি নেন্সিক এয়া দৈ ভাত দিলোঁ তাই অলপমান খালে বেছি নাখালে আৰু মোৰ ভাত খাবলৈ মন যোৱা নাই মই ভাবিলোঁ বৰা চাউলৰে এনেকৈ পানী গুলি পিনে পানী পিঠা নিচিনাকৈ বনাই খাম বুলি তো আকৌ এবাৰ হেণ্ডেল নাইকিয়া টেৱা ৰেডি হৈ গ'ল তো টেৱা গৰম হৈ গ'ল আৰু ইয়াত অলপমান মিঠাতেল দিম এইটো পিঠা খাই মই খুব ভাল পাওঁ লাগিলে বৰা চাউলেই হওক বা বেলেগ চাউলেই হওক ভাল লাগে খাই এবাৰ ঘৰলৈ গ'লে এনেকৈ চাউল অলপ লৈ আহিব লাগিব তো এতিয়া তেলটো গৰম হ'ব তাৰপিছত ইয়াতে চাহ বনাম তাৰপিছতে এইটোতো ৰেডি হৈ গ'ল একদম মানে মায়ে কৈছিলে আৰু এনেকৈ পানী নিচিনাকৈ পাতলাকৈ গুলিবা বুলি বৰা চাউলটো অকণমান পানী নিচিনাকৈ পাতলাকৈ গুলিব লাগে বুলি কয় এই নাজানো আৰু মায়ে ফোনত আৰু যেনেকৈ কয় সেনেকৈ কৰি যাওঁ জানো এতিয়া এইটো উল্টা কৰিব লাগে নাই হোৱা নেকি এইটো এৰা খোৱা নাই এইটো আমাৰ চেনেলটো কালি 300টা ছাবস্ক্ৰাইবাৰ হৈ গ'ল গেছটো অলপ হাই ফ্লেম কৰি দিছোঁ এতিয়া এইটো পূৰা সিজিব মোৰ চাহো ৰেডি হৈ গ'ল এতিয়া মই চাহটো বাকি দিম আই থিংক এইটো হৈ গ'ল বহুত ভাল লাগে খাই বৰা চাউল তাতে এনেকৈ লাগি ধৰে ন ভাল লাগে খাই খাবলৈ লৈছোঁ এয়া লাল চাহ আৰু এয়া ইমান ডাঙৰ পিঠা টেৱাখনৰ সমান আৰু ইয়াত আছে মোৰ লেপটপ খাই লওঁ আৰু মই নিজৰ
মুভি या কি চাওঁ এনজয় কৰোঁ আমি চিকেন আৰু এগ লৈ আহিছোঁ চিকেন একচুৱেলি গোটেই চিকেন অনা নাই লিভাৰ লৈ আহিছোঁ তাৰপিছত লৈ এতিয়া খোজকাঢ়ি আহি আছোঁ বাইক চলাবলৈ মন নাই আৰু ইমান দূৰ অফিচ আপোনালোকক কৈ আছোঁ কি কাহানী চলি আছে ঘৰত সোমাই লগে ভিডিঅ'টো আপুনি চাই থাকক আগলৈ এখন নতুনকৈ খুলিছে উডেন বস্তু আছে ধুনীয়া আমি ঘৰত সোমাই ডিনাৰ ৰেডি কৰিলে মনুৱে এইখিনি ফ্ৰাই কৰিলে আৰু নেন্সিৰ কাৰণে এয়া লিভাৰ বইল কৰিছে আৰু আমাৰ নেন্সি মোৰ পিছে ঘূৰি ফুৰিছে উঠনিৰ পৰা আকৌ ক'বালৈ যাবগৈ বুলি ভাবিছে নে কি জানো ইফালে খোজকাঢ়িছোঁ পিছে ইফালে খোজকাঢ়িছোঁ পিছে এতিয়া এফালে আহিছোঁ নহয় সেইটো এনেই চাওক এই পিছে সেয়া এনেকৈ পিছে উঠনিৰ পৰা পিছে ঘূৰি ফুৰিছে তাৰপাছত এতিয়া সময় ৰাতি 10:30 হৈ গ'ল আৰু তাৰপিছত 10:30 হ'ল মই ফ্ৰেছ হ'লোঁ মুখ চুখ ধুলোঁ ধোৱাৰ পাছত এতিয়া আমি ডিনাৰ কৰি কিনে ৰেষ্ট কৰোঁ তাৰপাছত কাইলৈ আকৌ ৰাতিপুৱা অফিচ আছে তাৰপিছত ইভিনিং ডিনাৰ আছে ঘৰত ফ্ৰেণ্ড আহিব তো কনফাৰ্ম নহয় বাট প্লেন হৈছে মানে যদি কনফাৰ্ম হয় মানে তেন্তে কাইলৈ গাহৰি বনিব আৰু ঘৰত তাৰপিছত এইকেইদিন অলপ দিনত মুনৰ ভিডিঅ' আহিব কাৰণ মই দিনত নাথাকোঁ যদি মই অফিচতো গম পাই দেখোন বহুত বিজি হৈ যাওঁ আৰু তাততো ভাল নালাগে অফিচত ইমানকৈ শ্বুট কৰি থাকিবৰ কাৰণে যদি চান্স পাওঁ তেতিয়াহ'লে অফিচত এনেই অলপ চলপ কৰিবলৈ ট্ৰাই কৰিম বাট প্ৰমিছ নকৰোঁ দিনত মুনে ভিডিঅ' বনাব মই ঘৰত আহিহে আকৌ আপোনালোকক মই গধূলিহে লগ পাম আৰু তাৰপিছত কথা এনেকুৱা হ'ল যে মোৰ অফিচটো মানে ইমানেই দূৰ হয় আৰু বেংগলোৰত জানে কেনেকুৱা ট্ৰেফিক যোনে বেংগলোৰৰ পৰা চাই আছে তেওঁলোকেতো গম পায়ে ইয়াৰ ট্ৰেফিক কেনেকুৱা তো ইয়াৰ পৰা মানে কমচে কম 30-35 কিলোমিটাৰ হয় মোৰ ঘৰৰ পৰা অফিচটো ৰাইড কৰি যাওঁ ট্ৰেফিকত ফচোঁ ইমান ভাগৰ লাগে নহয় ভাগৰি গৈছোঁগৈ মানে মই তাকে এতিয়া সেইটোৱে কথা পাতি আছিলোঁ আৰু সদায় কেবত অহা যোৱা কৰিবৰ কাৰণে বহুত খৰচা হয় ইয়াৰ পৰা যাওঁতে 550 ৰুপিজ লাগে আহোঁতে 550 ৰুপিজ লাগে তো টোটেল মানে 1100 অহা যোৱা এদিনৰ খৰচা যদি কেব লওঁ তো সেইকাৰণে মানে ৰাইড কৰিয়ে যাওঁ বুলি আজি গ'লোঁ কিন্তু ভাগৰ বহুত লাগিলে তো ইমানে আজি আশা কৰিছোঁ ভিডিঅ'টো ভাল পালে আজি দিনত মানে দেখুৱালে তাই কি কৰিলে কি নকৰিলে এনেকৈ অলপ চলপ ভিডিঅ' আহি থাকিব এইকেইদিন কিন্তু উইকেণ্ডছ ভিডিঅ'বিলাক ধামাকা হ'ব উইকেণ্ডছত আমি ডেফিনেটলি ভাল কিবা কৰিবলৈ বিচাৰিম বাহিৰত যাব বিচাৰিম আৰু সেই তাৰে ভিডিঅ'বিলাক ভাল আহিব আপোনালোকে চাব উইকডেজতো ভালে আহিব কিন্তু প্ৰমিচিং ইমান এটা নহ'ব পাৰে কেতিয়াবা সেইটো কাৰণে বেয়া নাপাব কিন্তু আমাৰ লগত জুৰি থাকক চাই থাকক এংগেজ হৈ থাকিব তেনেকেই ভাল লাগে আৰু আমাৰ টিকেটছ হৈ গৈছে সেইটো বিষয়ে এটা বেলেগ ভিডিঅ' বনাম কেনেকৈ টিকেট মানে কিহৰ টিকেট কৰিছোঁ কেতিয়া যাম আৰু কি প্ৰচিজাৰ হৈছে কাৰণ নেন্সিকো লৈ যাব লাগিব বহুত প্ৰচিজাৰ থাকে তাৰ সেইবিলাকৰ কাৰণে এটা ছেপাৰেট ভিডিঅ' বনাম আপোনালোকক জনাম তো আজিলৈ আহোঁ কাইলৈ আকৌ এটি নতুন ভিডিঅ'ত লগ পাম ভিডিঅ'টো লাইক কৰিব ফ্ৰেণ্ডৰ লগত শ্বেয়াৰো কৰিব যদি ভাল পাইছে কমেণ্ট কৰিব বেয়া লাগিলেও কমেণ্ট কৰিব তেতিয়া আমি গম পাম ইমপ্ৰুভ কৰিব পাৰিম আৰু ফাইনেলি চেনেলটো ছাবস্ক্ৰাইবো কৰি ল'ব আপোনালোকে সেইটো বহুত ইম্পৰ্টেণ্ট তেন্তে আহোঁ আজি গুড নাইট